চাওক, কথাটোতো সকলোৱে জানেই, বহুত মানুহে জানে, আজিৰ একেবাৰে নতুন প্ৰজন্মই হয়তো নাজানে। গতিকে ৰাইজৰ বিচাৰৰ কাৰণে কথাটো আমি জনাব খুজিছোঁ যে তেখেতৰ খুৰাক গৌৰৱ গগৈ ডাঙৰীয়াৰ খুৰাক দীপ গগৈ ডাঙৰীয়াই কি ভুলৰ কাৰণে সাংসদ পদ এৰিব লগা হৈছে। গৌৰৱ গগৈ ডাঙৰীয়া আমাৰ লগত এদিনো ইউথ কংগ্ৰেছ এনএছইআই কৰাও নাছিলে। তেওঁ বাহিৰত পঢ়িবলৈ গৈছিলে, ঘূৰি আহিলে, ঘূৰি আহি একেদিনাই পলিটিক্সত নামিলে। প্ৰদেশ কংগ্ৰেছৰ এটা পষ্টত নাছিলে, যুৱ কংগ্ৰেছৰ এটা পষ্টত নাছিলে, তাৰে কিহৰ বলত সাংসদ হৈ গ'ল। তাকো খুৰাকক ডেগাৰ মাৰি, খুৰাকক অঁতৰাই তেখেতে সাংসদ হৈ গ'ল। গতিকে ৰাইজে কথাটো জনা উচিত কাৰণে আজি মই ফেচবুকত এটা পোষ্ট লিখিছোঁ, তেখেতে উত্তৰ দিয়ক, খুৰাকক তেখেতে চুৰি মাৰিছিল নে নাই। আৰু কোনো দিনে কংগ্ৰেছ নকৰা এজন ব্যক্তিয়ে অকল পিতৃৰ বলত সাংসদ হিচাপে নিৰ্বাচিত হৈছিল নে নাই, সেই উত্তৰটো তেখেতৰ পৰা মই জানিব বিচাৰিছোঁ। গৌৰৱ গগৈ ডাঙৰীয়াৰ খুৰাক দীপ গগৈ ডাঙৰীয়াই কি ভুলৰ কাৰণে সাংসদ পদ এৰিব লগা হৈছে। গৌৰৱ গগৈ ডাঙৰীয়া আমাৰ লগত এদিনো ইউথ কংগ্ৰেছ এনএছইআই কৰাও নাছিলে। তেওঁ বাহিৰত পঢ়িবলৈ গৈছিলে, ঘূৰি আহিলে, ঘূৰি আহি একেদিনাই পলিটিক্সত নামিলে। প্ৰদেশ কংগ্ৰেছৰ এটা পষ্টত নাছিলে, যুৱ কংগ্ৰেছৰ এটা পষ্টত নাছিলে, তাৰে কিহৰ বলত সাংসদ হৈ গ'ল। তাকো খুৰাকক ডেগাৰ মাৰি, খুৰাকক অঁতৰাই তেখেতে সাংসদ হৈ গ'ল। গতিকে ৰাইজে কথাটো জনা উচিত কাৰণে আজি মই ফেচবুকত এটা পোষ্ট লিখিছোঁ, তেখেতে উত্তৰ দিয়ক, খুৰাকক তেখেতে চুৰি মাৰিছিল নে নাই। আৰু কোনো দিনে কংগ্ৰেছ নকৰা এজন ব্যক্তিয়ে অকল পিতৃৰ বলত সাংসদ হিচাপে নিৰ্বাচিত হৈছিল নে নাই, সেই উত্তৰটো তেখেতৰ পৰা মই জানিব বিচাৰিছোঁ। অখিল গগৈ ডাঙৰীয়া এনেকুৱা বহুত আছে, মই মাজে মাজে মনত পেলাই থাকোঁ। অখিল গগৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াক জধামূৰ্খ বুলি কৈছিলে, সেইটোও ওলাই আছে। আকৌ কৈছিলে যে তৰুণ গগৈ ডাঙৰীয়াৰ কেইবা কোটি টকাও আমেৰিকাত সম্পত্তি আছিল। এইটো মাত্ৰ অখিল গগৈ ডাঙৰীয়াক মই মনত পেলাই আছোঁ, উত্তৰটো একো নাপাওঁ মই জানোৱেই, কাৰণ অখিল গগৈ ডাঙৰীয়াক ৰাইজে জানেই, তেওঁৰ চৰিত্ৰ, তেওঁৰ স্বভাৱ ৰাইজে জানেই। আজি এটা কালি এটা, প্ৰত্যেক দিনাই কথা তেওঁ চেঞ্জ কৰে, তেওঁৰ নিজৰ স্থিতিত কেতিয়াও নাথাকে। তেওঁ আজি এটা কালি এটা কৈ থকাটো সকলোৱে জানে, গতিকে তেওঁ কথাটো জানেই, তেওঁৰ পৰা উত্তৰ মই নাপাওঁ। মাত্ৰ তেওঁক আকৌ মনত পেলাবলৈহে মই যোৱাকালি এই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ, যে তেওঁ যে কথা বদলি থাকে, বদলাই থাকে, তেওঁৰ যে কোনো স্থিতি নাই, সেইটো কথাহে মই আকৌ জনাব খুজিছোঁ। তেওঁ সকলোকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পিছত সদায় লাগিয়ে আছে, কিন্তু দিনে ছাকচেছ হ'ব পৰা নাই, ভৱিষ্যতেও নহয়। অহা ইলেকশ্যনত হিচাপটো দেখা যাব, ইলেকশ্যনত মইতো অখিল গগৈ ডাঙৰীয়াক কওঁ, মোক পাৰিলে জাগীৰোডত ধৰুৱাওক, আৰু মই চেষ্টা কৰিম তেখেতক আহাবাৰ শিৱসাগৰত খেলে নে টিয়কত খেলে মই ইলেকশ্যনত ধৰুৱাবলৈ চেষ্টা কৰিম, কৰিমেই। মই তেখেতক আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ, তেখেতে জাগীৰোডত ৰহাত মোক বহুত চেষ্টা কৰিছিল, ৰহাত ইলেকশ্যনত হৰুৱাবলৈ বহুত চেষ্টা কৰিছিল, নোৱাৰিলে। এইবাৰ জাগীৰোডত তেওঁ হৰুৱাবলৈ চেষ্টা কৰক। মই তেখেতক, মই অখিল গগৈ ডাঙৰীয়াক আহ্বান জনাইছোঁ, জাগীৰোডত ইলেকশ্যন খেলিবলৈ হৰুৱাবলৈ মোক চেষ্টা কৰক, আৰু তেওঁ অহাবাৰ য'তেই ইলেকশ্যন খেলিব তাতেই হৰুৱাবলৈ চেষ্টা কৰিম। ভৰত নৰহ ডাঙৰীয়াৰ নৈতিক ইমানটো মৰেল, ইমান ডাঙৰ ডাঙৰ কথা কয়, মৰেলি ইমান হাই, ইমান ডাঙৰ ভাল ব্যক্তি, তেওঁ মন্ত্ৰী হৈ থকা কালত 219 বিঘা মাটি পত্তা কৰিছে, মানুহৰ মাটি দখল কৰি, ফৰেষ্ট মাটি দখল কৰি, আৰু ৰাণী নৰ নামৰ এখন বাগান বনাইছে। হেমেন বৰুৱা বুলি এগৰাকী বিখ্যাত ট্ৰি প্লাণ্টাৰ আছিলে, তেখেতৰ নামত কোনো এখন বাগান আমি দেখা নাই, তেওঁ বাগানবিলাক বেলেগ বেলেগ নাম। অসমত, ভাৰতবৰ্ষত হয়তো এনেকুৱা এখনেই বাগান য'ত এগৰাকী ব্যক্তিৰ নামত বাগান, ৰাণী নৰ বাগান। ৰাণী নৰ কাৰ পত্নী? ভৰত নৰহৰ পত্নী। ৰাণী নৰ ডাঙৰীয়ানো সাংসদ আছিল, মন্ত্ৰী আছিল, ভৰত নৰ ডাঙৰীয়াও মন্ত্ৰী আছিল, এতিয়া বিধায়ক, মন্ত্ৰিত্বৰ কালত চৰকাৰী মাটি দখল কৰিছে, ইয়াৰ তদন্ত, উচিত তদন্ত হ'বই।